অসমৰ বিশেষকৈ সন্মানিত ছটা জনগোষ্ঠী এই সময়ত নিশ্চয় ভালকৈ বুজি উঠিছে যে কি ধৰণৰ শ্ৰুতি মধুৰ কথা ক'লে বিজেপিয়ে পদুম ফুলৰ চিনত ভোট পাব। সেই ধৰণৰ পৰিকল্পনাৰে যে তেওঁলোকে বিগত ইলেকশ্যনবিলাকত শ্ৰুতি মধুৰ কথা কৈ পেলাই কেৱল ৰাইজৰ মনোযোগ আকৰ্ষণ কৰি পেলাই নিৰ্বাচন জিকাৰ যে এটা কৌশল আছিল, প্ৰকৃতাৰ্থত যে বিজেপিৰ ছয় জনগোষ্ঠীৰ প্ৰতি কোনো দায়বদ্ধতা নাই, বিজেপিয়ে যে ছয় জনগোষ্ঠীৰ বিষয়টোক যে গুৰুত্ব নিদিয়ে এই কথা বাৰম্বাৰ বিজেপিয়ে প্ৰমাণ কৰিছে। আজি কেইদিনমানৰ আগতে অৰুণাচলৰ 12টা জনগোষ্ঠীক নতুনকৈ তেওঁলোকে এছ টি লিষ্টৰ অন্তৰ্ভুক্ত কৰিছে। কালি কেইবাখনো ৰাজ্যত তেওঁলোকে নতুনকৈ এছ টি মৰ্যাদা দিছে। কিন্তু অসমৰ বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেওঁ যেতিয়া বিজেপিৰ সভাপতি আছিলে তেতিয়া তেওঁ কৈছিলে বিজেপি কেন্দ্ৰত চৰকাৰ হ'লে 100 দিনৰ ভিতৰত 6টা জনগোষ্ঠীক জনজাতি মৰ্যাদা দিব। এতিয়া সোণোৱাল ডাঙৰীয়া ক'ত আছে? এতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ক'ত আছে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে ছমাহৰ ভিতৰত দিব। এতিয়া দ্বিতীয়খন চৰকাৰৰ এতিয়া ছবছৰ পাৰ হ'বলৈ হ'ল। আজি বেলেগ বেলেগ ৰাজ্যৰ বেলেগ বেলেগ যিবিলাক পুৰণা ডিমাণ্ড আছিলে সেই ডিমাণ্ডবিলাক বিজেপিয়ে ফুলফিল কৰি আছে, তেওঁ অসম কিয় বঞ্চিত হৈছে? গতিকে মই ভাবোঁ যে ছয় জনগোষ্ঠীৰ ৰাইজে গভীৰভাৱে কথাটো উপলব্ধি কৰা ভাল। এটা শক্তিশালী গণ আন্দোলনক বাদ দি এই ছয় জনগোষ্ঠীৰ দাবী সাব্যস্ত কৰিবৰ কাৰণে বিজেপিক আমি বাধ্য কৰাৰ বেলেগ বিকল্প নাই। সেইকাৰণে ছয় জনগোষ্ঠীৰ দাবীৰ প্ৰতি কংগ্ৰেছে পূৰ্বৰ পৰা সমৰ্থন আছিল। যেতিয়া হিতেশ্বৰ শইকীয়া ডাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী আছিলে, নৰসিংহ ৰাও ডাঙৰীয়া যেতিয়া প্ৰধানমন্ত্ৰী আছিলে, তেতিয়া মাজুলীৰ পৰা এগৰাকী কোচ ব্যক্তি কৰুণা দত্ত ডাঙৰীয়া বিধায়ক হৈ পেলাইছিলে। অৰ্ডিনেঞ্চ আমি ৰাষ্ট্ৰপতি ভৱনলৈ পঠাইছিলোঁ। আজি তেনেকুৱা এটা আন্তৰিকতাৰে কাম কৰা কংগ্ৰেছ দলক বিশ্বাস নকৰি পেলাই বিজেপিৰ শ্ৰুতি মধুৰ কথাত বিশ্বাস কৰাৰ পৰিণতি আজি অসমৰ 6টা জনগোষ্ঠীয়ে ভুগিবলগীয়া হৈছে। গতিকে বিজেপিৰ বিৰুদ্ধে কঠোৰ গণতান্ত্ৰিক ধাৰাবাহিক আপোচবিহীন সংগ্ৰাম কৰাৰ সময় আহিছে, আৰু এই সংগ্ৰামত ছয় জনগোষ্ঠীৰ লগত অসম প্ৰদেশ কংগ্ৰেছ কমিটি থাকিব।